নমস্কাৰ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আপোনালোক সকলোকে পুনৰবাৰ মই আন এটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি ঘৰৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছো আৰু আজি নৰমেলি এটা ডেইলি ব্লগ আজি দিনটো কি কি কৰো কি কি নকৰো এইটোৱে কিটা চাওকচোন একদম দৌৰি ফুৰিছে এইফালৰ পৰা সিফালে কি কাৰণত জানেনে মই জাষ্ট ক'লোঁ যে ব'ল সিহঁতি মানে একদম ৰ'ব নোৱাৰা হৈ গ'ল বা একদম এনেই ঘূৰিব চুবু বেছি চুবু মানে ঘূৰিব পালে তাইক একো নালাগে পাগল হৈ যায় অ' চুবু তো এতিয়া মই যাওঁ এনেই ওচৰতে এখন হেৰি আছে ইহঁতৰ নোমবোৰ কটাই আনো কাৰণ গৰমত অৱস্থা নাইকিয়া হৈ আছে একেবাৰে গোটেইকেইটাই সেইটো কাৰণে সিহঁতৰ নোমবোৰ কটাই আনো তো মই যাওঁ তালৈকে তাতে গৈ এখন নাটকটো হ'বই সেই ভাওনাখন চাব আছে কাৰণ যেতিয়া নোম কাটিবলৈ ল'ব সিহঁতৰ বিৰাট নাটক ষ্টাৰ্ট হৈ যায় আৰু ঘৰত নোৱাৰিলোঁ কটাবলৈ এটাৰ আধা কটাই পিনে অৱস্থা নাইকিয়া কৰি থৈছোঁ সেইকাৰণে ভাবিলোঁ যে ইয়াতে নকটাওঁ তাতে গৈ পিনে গ্ৰুম কৰি আনো অলপমান বহুত লেতেৰাও হৈছে ইহঁতৰ লগত অলপমান তো এতিয়া যাওঁ তালৈকে বাপৰে ইমান বেছি এক্সাইটেড চাব চুব বল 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 দৌৰিছে সেই ভাবিছে ফুৰিবলৈ নিম বুলি বেয়া এক্সাইটেড হৈছে কিন্তু যেতিয়া সেইখিনি জেগা পাব তাৰপিছত সিহঁতে গম পাব যে ক'ত আনিলে তাৰপিছত সিহঁতৰ নাটকবিলাক চাবচোন এনেকুৱা নাটক কৰে সেই আৰু এইকেইটাই পিছ মানে সেইকেইটাক চাওঁ ভাবিছে বেয়া ফুৰিব যাওঁ আৰু এতিয়া কেনেকুৱা ফূৰ্তি কিন্তু যেতিয়া দেখিব যে ফুৰিব নহয় আমাৰ দেখোন নোম কাটাবলৈহে আনিছে ন তেতিয়াই মূৰ চুৰ কাম নকৰা হৈ যাব সিহঁতৰ এটাও নানামিব তাৰপিছত গাড়ী পৰা গম পাই যায় চিনি পোৱা হৈ গ'ল জেগাটো চিনি পাই যায় গ'লে দেখাম তাতে কেনেকুৱাখন কৰে চাই থাকিব চল আৰু বহুতেও কৈ থাকে যে বা পোৱালিকেইটাক দেখাবচোন ভাল লাগে সিহঁতক বেছিকৈ দেখুৱালে সেইকাৰণে আজিৰ ব্লগটো মই সিহঁতৰ কাৰণেই বনাইছোঁ আৰু মোৰ কোলাত উঠি থকাটো চুবু চাওক অকণমান টাইম এৰি দিছোঁ ইফালৰ পৰা সিফালে ইফালৰ পৰা সিফালে দৌৰি থাকে আৰু এতিয়া মই ইয়াতে এটা কথা কওঁ মোৰ মাজতে এটা কমেণ্ট আহিছিলে যে মই যেতিয়া শ্বুটিং যাওঁ বা ঘৰত কোনো নাথাকে পোৱালিকেইজন কেনেকৈ থাকে তো মই যেতিয়া শ্বুটিং যাওঁ ঘৰত টিংকু নাথাকে তেতিয়া দীপ থাকেই প্ৰায় আৰু যেতিয়া দীপো নাথাকে কাৰণ দীপটো তিনিমাহৰ কাৰণে আহে গুৱাহাটী তাৰপিছত আকৌ সি থিয়েটাৰ যায় নমাহৰ কাৰণে গতিকে সি নাথাকেই প্ৰায় তো যেতিয়া আমি কোনেও নাথাকোঁ তেতিয়া সিহঁতে অকলে থাকে কাৰণ ষ্টাৰ্টিঙৰ পৰা সিহঁতৰ হেবিট হৈ গ'লগৈ যে সিহঁতে অকলে থাকিব পাৰে আমি খানাটো বহুত বেছিকৈ দি থৈ যাওঁ ফাৰ্ষ্ট ৰাতিপুৱা খানাটো দি দিওঁ তাৰপিছত সিহঁতক খোৱা হোৱাৰ পিছত মই আৰু অকণমান খানা দি দিওঁ আৰু সিহঁতি এনেকুৱা হয় যে এনেকুৱা নহয় যে একেবাৰে গোটেই খানা খাই দিয়ে সিহঁতে জানে তো সিহঁতি ধুনীয়াকৈ টাইম টু টাইম খানাটো খায় সেইটো কাৰণে আমি অকণমান ৰাতিপুৱা খানাখিনি দিয়াৰ পিছত আকৌ এক্সট্ৰা খানা যেতিয়া দিওঁ তেতিয়া সিহঁতে সেইখিনি খানা দিনত খায় তেনেকৈ মিলাই লওঁ আৰু বহুতবাৰ ডগীবোৰক বেছি খানা বহুতবাৰ দিবও নালাগে কাৰণ সিহঁতৰ ইমান জলদি জলদি হজম নহয়গৈ সেইটো কাৰণে সেইখিনিও ভাল আৰু সিহঁতে ধুনীয়াকৈ তিনিজনে খেলি থাকে আৰু মই অকলেই থৈ যাওঁ সুধি আছিলে কাৰণে মই কমেণ্টটোৰ ৰিপ্লাইটো দি দিলোঁ আৰু খুব দুষ্ট আমাৰ চুবু আগতে শান্ত আছিলে কিন্তু লিঅ' চেমক লগ পাই আৰু দুষ্ট হৈ গ'ল চেম বহুত বেছি শান্ত কিন্তু লিঅ' বাপৰে সাংঘাতিক আৰু এতিয়া এয়া চাওক এতিয়া নোম কটাব আনিছোঁ চুবুক ফাৰ্ষ্ট চুবু কটাম বুলি ভাবিছোঁ কিন্তু তাইক চাওক কেনেকুৱা উৎপাত কৰা ষ্টাৰ্ট কৰি দিছে কি আছিল মানে এইটো অলপ শান্ত উপায় নাপায় চুবু কাটিব নোৱাৰিলো যিডাল নাটক কৰিলে নমাই দিবলগীয়া হ'ল চুবুৱে কাটিবলৈ নিদিলে যিখন নাটক কৰিলে তাইক নোৱাৰিলোঁ ইয়াতে বহাবলৈ তো মই ভাবিলোঁ প্ৰথম পোৱালিকেইটাক কৰাই লওঁ তাৰপিছত চুবুক কৰাম তো এতিয়া চেম চবতকৈ শান্ত যিহেতু ষ্টাৰ্ট চেমৰ পৰা কৰিছোঁ
তো লিওক এতিয়া এইখন দি দিবলগীয়া হৈছে, কাৰণ প্ৰথমে কাটিবলৈ ভালকৈ দিছিল, তাৰপিছত তাৰ খুব মুড চুইং হয়, খং উঠিছে কিবা, গতিকে যোনে চাই আছে, যোনে কাটি আছে তেখেতক খুব বেয়াকৈ চাই আছিলে, কামোৰ কামোৰ মূৰত, সেইকাৰণে এইখন দি দিছোঁ যাতে কামুৰিব নোৱাৰে, তথাপি এয়া ঘূৰি আছে, কিবাকৈ ধৰি ধৰি ৰাখি কাটিব ট্ৰাই কৰিছোঁ, সোনকালে যদি সিহঁতে পাতি দিয়ে সোনকালে হৈ যায়, বাট নিদিয়ে, উৎপাত কৰাটো সিহঁতৰ প্ৰধান কৰ্তব্য, তো মাজে মাজে বৰ ধুনীয়াকৈ দিয়ে কিন্তু মাজে মাজে বহুত বেছি ডিষ্টাৰ্ব কৰিছে। তাক মুখত দিব লাগিল মানে, সেয়াই হৈছে আৰু, আকৌ এটাক দিলো এবাৰ আকৌ এটাক, মাই গড দীপ কেনেকা লাগিছে, কটাই মেলি আনিছো অৱস্থা চাওক আমাৰ ন দীপ, গোটেই নোম চকুৱে টকুৱে মুখে চুখে আমাৰো হৈ গৈছে, এতিয়া ঘৰত গৈ গা পা ধুব লাগিব, ইমান অশান্তি কৰিছে, ইমান অশান্তি কৰিছে মানে ন, সেই ডেৰটা বজাৰ পৰা এতিয়া চাৰিটা বাজিলে, বাপৰে মাথা গৰম কৰি দিছে, পাই কামুৰিব যায় ন, চবতকে অশান্তি কৰিলে চুবুৱে ন, কামুৰিব যায়, ধৰি ৰাখিব নোৱাৰো, ইমান চুলিকেইটালো কাটিবলৈ নিদিয়ে, ৰুমকেইটালো কাটিবলৈ নিদিয়ে, কি ক'ম আৰু, ঘৰলৈ যে গা পা ধুমগে, তাৰপিছত ওলাই যাবলগীয়া কাম যে চাওঁ আৰু, ইমান অৱস্থা বেয়া হৈছে, মুখত নোমবোৰ সোমাই সোমাই হৈছে, তো ঘৰলৈ ভালকৈ গা পা ধুই উঠি কথা পাতি আছোঁ, তো মই গা পা ধুলোঁ, ভাত পানী খালোঁ, ইমান বেছি গৰম বাহিৰত, বাপৰে মই এই ডাঠ পৰ্দা দিয়া আছে কাৰণে ঘপকৈ ৰ'দটো নপৰে, নহ'লে এই পূৰা ৰ'দ পৰে এইফালে, এইফালৰ পৰা ইমান বেছি গৰম লাগিছে থাকিব পৰা নাই, এণ্ড ইহঁতকো ধুনীয়াকৈ চাফা কৰি কৰি, ক'ত গ'ল এইকেইটা, ঐ গৰমত একদম পকাত হৈছে, ইহঁতকো গৰমত একদম থাকিব পৰা নাই, তথাপিও আজি যিহেতু নোমবোৰ কাটি আনিছোঁ, তো অকণমান হ'লেও সিহঁতে ৰেহাই পাবগৈ, তো বহুত বেছি গৰম, তো এতিয়া অকণমান ৰেষ্ট লওঁ, অলপমান শুম, ভাগৰ লাগিছে আচলতে, ইহঁতক মোৰ যোনদিনা ইহঁতক গা ধুৱাব নিওঁ বা নোম কাটিব নিওঁ, সেইদিনা মোৰ চবতকৈ বেছি ভাগৰ লাগে, নাজানো কিয় ইমান, তাতকৈও টাফ টাফ কাম কৰোঁ তেতিয়াও ইমান ভাগৰ নালাগে, ইহঁতৰ লগত লাগিলে মোৰ বহুত ভাগৰ লাগি যায়গৈ, তো এতিয়া অকণ ৰেষ্ট লওঁ, তাৰপিছত ইভিনিং কি কৰোঁ কি নকৰোঁ চাই লওঁ বাৰু, দেখা যাব, তাৰপিছত আৰু ভিডিঅ' তেনেকৈ কৰা নহ'ল যে, অলপমান ৰেষ্ট ল'লোঁ, শুলোঁ, তাৰপিছত ইভিনিং মা আহিলে, আৰু মা যিহেতু বহুত দিনৰ পিছত আহিছে, গতিকে ভাবিলোঁ, যিহেতু মা অসুস্থ হৈ থাকে, গতিকে ভাবিলোঁ লোকেল চিকেনকে বনাওঁ, অকণমান শক্তি পাব, সেইকাৰণে লোকেল চিকেন লৈ আনিলোঁ, আৰু এতিয়া লোকেল চিকেন বনোৱা মই অকণমান ষ্টাৰ্ট কৰিলোঁ, আৰু তাৰপিছত ধুনীয়াকৈ দিলোঁ, আৰু বেছি বেছি একো তেনেকুৱা বনোৱা নাই, অকল সেই লোকেল চিকেনটো বনাইছোঁ জালুকেৰে, আৰু এয়া ভাত, নেমু, জলকীয়া বাছ, আৰু এনেকৈ ভাতটো আজি খালোঁ, আৰু এয়াই আছিল আজিৰ ভিডিঅ', কেনেকুৱা পালে জনাব, যদি ভাল পাইছে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যোনে যোনে অলৰেডি ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাচ, আৰু যোনে যোনে কৰা নাই প্লিজ কৰি দিব, আৰু গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাচ, লাভ ইউ অল, গুড নাইট, বাই বাই।